এইজন সাংবাদিক হল এইজন সাংবাদিক গোটেই দিনটো শুই থাকে নিশাৰ মহগর মহানগরীত এইদরে হাফ পেন্ট পরিধান করে এইজন সাংবাদিকে উলাই আহে এইজন আসামতাসর তফিকুদ্দিন আহমেদ এইজন সাংবাদিকে নিশাৰ মহানগরীত এইজন তফিকুদ্দিন আহমেদে ভুয়া প্রতিশ্রুতি ভুয়া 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 অভিযোগ উত্থাপন করেছে আপনার আপনার ওর কি প্রমাণ আছে কি প্রমাণ আছে আপনার কি প্রমাণ আছে আপনার কি প্রমাণ আছে কোন চ্যানেল আপনি গুৱাহাটী প্ৰেছ ক্লাবৰ আই কাৰ্ড আছে নাই মোক নালাগে গুৱাহাটী প্ৰেছ ক্লাবৰ মই মেম্বাৰ নহব পাৰো বেলেগ এটা সংগঠন হব পাৰো অকল গুৱাহাটী আপুনি কিমান পৰা আপুনি যে মোৰ আই কাৰ্ড বিচাৰিলে আপোনাৰ অধিকাৰ কত আছে না না আপুনি মই আহি পোৱাৰ লগে লগে আপুনি এইজন সাংবাদিকে মই আহি পোৱাৰ লগে লগে মোৰ আই কাৰ্ড বিচাৰিছে এইজন হল সাংবাদিক এইজনে দালালিগিৰি কৰে এই কাঠৰ ট্ৰাকখন তেওঁ পাৰ কৰিব আহিছিল কিন্তু তেওঁ স্বীকৃতি কাৰ আছে কাৰ নাই স্পষ্ট ওলাই পৰিব এই কথা স্পষ্ট আৰে আপোনাৰ সাংবাদিকতা ৰ'ব ইয়াৰ আগৰ সাংবাদিকতাৰ অভিজ্ঞতা কি আছে আপোনাৰ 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 ক'ত স্বীকৃতি আছে আপোনাৰ কিমান বছৰৰ অভিজ্ঞতা আছে ক'ত স্বীকৃতি আছে আপোনাৰ কিমান বছৰৰ অভিজ্ঞতা আপুনি এজন এজন ছেটেলাইট চেনেলৰ সাংবাদিকক নিশা বাতৰি পৰিৱেশনৰ সময়ত আপুনি আপুনি মোৰ মোৰ অভিজ্ঞতা জানে আপুনি অভিজ্ঞতাৰ আপোনাৰ কথা আপুনি ক'ত কাম কৰি আছে এতিয়া মই ক'ত কাম কৰিছিলোঁ আপুনি জানে ক'ত আপুনি এতিয়া ক'ত কাম কৰে আপোনাৰ সাংবাদিকতাৰ ইয়াৰ আগত অভিজ্ঞতা কি আছিল আপুনি ক'ত কাম কৰে আপোনাৰ অভিজ্ঞতা কি আছিল আপুনি ক'ত কাম কৰে আপুনি ক'ত কাম কৰে মই এজন দায়বদ্ধ ছেটেলাইট চেনেলৰ সাংবাদিক এজন দায়বদ্ধ পোৰ্টেল চেনেলৰ সাংবাদিক ইতিমধ্যে ভাস্কৰ জ্যোতি মহন্তই পোৰ্টেলৰ বিৰুদ্ধে যুঁজ লৈছে কিন্তু একেলগে অসম চৰকাৰে একেলগে অসম চৰকাৰে অসম চৰকাৰে পোৰ্টেলসকল পোৰ্টেলৰ চেনেলসমূহক এইজন সাংবাদিক হল এইজন সাংবাদিক গোটেই দিনটো শুই থাকে নিশাৰ মহগর মহানগরীত এইদরে হাফ পেন্ট পরিধান করে এইজন সাংবাদিকে উলাই আহে এইজন আসাম টক্সর তফিকুদ্দিন আহমেদ এইজন সাংবাদিকে নিশাৰ মহানগরীত এইজন তফিকুদ্দিন আহমেদে ভুয়া প্রতিশ্রুতি ভুয়া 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 অভিযোগ উত্থাপন করেছে আপনার আপনার কি প্রমাণ আছে কি প্রমাণ আছে আপনার কি প্রমাণ আছে আপনার কি প্রমাণ আছে কোন চ্যানেল আপনি আপুনি কোন চ্যানেল আপুনি কোন চ্যানেলৰ আপুনি কোন চ্যানেল মই এজন দায়বদ্ধ ছেটেলাইট চেনেলৰ সাংবাদিক আপুনি কোন চ্যানেল মই এটা দায়বদ্ধ পোৰ্টেল চেনেলৰ সাংবাদিক কি পোৰ্টেল কি পোৰ্টেল আপোনাৰ হে কি পোৰ্টেল এটো চাই লওক আপোনাৰ কি পোৰ্টেল পাট টাইম কি হয় এটো ক'ত ৰেজিষ্ট্ৰেশ্যন আছে নাই ৰেজিষ্ট্ৰেশ্যন আছে নাই তুমি আপুনি চাই ল'ব আপোনাৰ আই কাৰ্ড আছে ডিআইপিৰ আই কাৰ্ড আছে মই ডিআইপিৰ আই কাৰ্ড আছে নাই গুৱাহাটী প্ৰেছ ক্লাবৰ আই কাৰ্ড আছে নাই সেইটো মোক নালাগে গুৱাহাটী প্ৰেছ ক্লাবৰ আই কাৰ্ড আছে গুৱাহাটী প্ৰেছ ক্লাবৰ মই মেম্বাৰ নহ'ব পাৰো বেলেগ এটা সংগঠন হ'ব পাৰো প্ৰেছ ক্লাবৰ আই কাৰ্ড আছে অকল গুৱাহাটী আপুনি কিমান পৰা গুৱাহাটী মহানগৰীত ঘূৰি আছে এনেকৈ হোটেলৰ নাম লৈ পেলাই আচ্ছা আপুনি আপুনি এটা কথা কওক আপুনি যে মোৰ আই কাৰ্ড বিচাৰিলে আপোনাৰ অধিকাৰ কত আছে না না আপুনি মই আহি পোৱাৰ লগে লগে আপুনি এইজন সাংবাদিকে মই আহি পোৱাৰ লগে লগে মোৰ আই কাৰ্ড বিচাৰিছে এইজন হল সাংবাদিক এইজনে দালালিগিৰি কৰে এই কাঠৰ ট্ৰাকখন তেওঁ পাৰ কৰিব আহিছিল কিন্তু তেওঁ স্বীকৃতি কাৰ আছে কাৰ নাই স্পষ্ট ওলাই পৰিব এই কথা স্পষ্ট আৰে আপোনাৰ সাংবাদিকতা ৰ'ব ইয়াৰ আগৰ সাংবাদিকতাৰ অভিজ্ঞতা কি আছে আপোনাৰ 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 ক'ত স্বীকৃতি আছে আপোনাৰ কিমান বছৰৰ অভিজ্ঞতা আছে ক'ত স্বীকৃতি আছে আপোনাৰ কিমান বছৰৰ অভিজ্ঞতা আপুনি এজন এজন ছেটেলাইট চেনেলৰ সাংবাদিকক নিশা বাতৰি পৰিৱেশনৰ সময়ত আপুনি আপুনি মোৰ মোৰ অভিজ্ঞতা জানে আপুনি অভিজ্ঞতাৰ আপোনাৰ কথা আপুনি ক'ত কাম কৰি আছে এতিয়া মই ক'ত কাম কৰিছিলোঁ আপুনি জানে ক'ত আপুনি এতিয়া ক'ত কাম কৰে আপোনাৰ সাংবাদিকতাৰ ইয়াৰ আগত অভিজ্ঞতা কি আছিল আপুনি ক'ত কাম কৰে আপোনাৰ অভিজ্ঞতা কি আছিল আপুনি ক'ত কাম কৰে আপুনি ক'ত কাম কৰে মই এজন দায়বদ্ধ ছেটেলাইট চেনেলৰ সাংবাদিক এজন দায়বদ্ধ পোৰ্টেল চেনেলৰ সাংবাদিক ইতিমধ্যে ভাস্কৰ জ্যোতি মহন্তই পোৰ্টেলৰ বিৰুদ্ধে যুঁজ লৈছে কিন্তু একেলগে অসম চৰকাৰে একেলগে অসম চৰকাৰে পোৰ্টেলসকল পোৰ্টেলৰ চেনেলসমূহক